Namaskar, super permit in our hotel studio at Mapapori. Arata breaking news. Mohanogorit as soon attack Akromon, Jubitor dollar. Jubitor Akromon, good to have a auto is the Netazon Akromon or Boli, Kahilipara, Surpodesta, Dibiozuti, Bourbon. Kahilipara, 10th FPBN or Homipot, Kotna to Hongurito Huse, Hyatt Hospital, ICU, Sikitan Huese, Dibiozuti, Dinizunia, Jubitor Dole, Akromon Corse, Dibiozuti, Korole Kuskahi Goesil, Dibiozuti, Rotomet or Katorki, Tarpisot, Itare Akromon, Kotana Hondra, Pogodotopur Tanat, as a hard akil Corse, Dibiozuti. পৰিয়াল বৰগৈ পুনৰবাৰ এখিনিতে উল্লেখ কৰিছো যে কিছুমা পূৰ্বে এই ঘটনা সংঘটিত হৈছে এই নেতাজন গুৰুতৰভাৱে আহত হৈছে দিব্যজ্যোতি বৰমন আছুন এটা গৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে প্ৰথমে তেওঁলোকৰ মাজত তৰ্কাতৰ্কি হয় তাৰ পিছত আক্ৰমণ আনকি ইটা মাৰি পঠিয়াই ঘটনা সন্দৰ্ভত ভগদত্তপুৰ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে কাইলিপৰাত এই ঘটনা সংঘটিত হৈছে আছুন এটাক আক্ৰমণ কৰিছে দ্ৰুবিতৰ দলে বৰ্তমান তেওঁ হায়াত হস্পিটেলত চিকিৎসাধীন অৱস্থাত আছে আহত আছুন এটা দিব্যজ্যোতি বৰমন কাইলিপৰাৰ 10th এপিবিএনৰ সমীপ এই ঘটনাটো সংঘটিত হৈছে ঘৰলৈ তেওঁ খোজকাঢ়ি গৈ আছিল আৰু সেই সময়ছোৱাতে হয়তো তেওঁলোকে আগভেটি ধৰিছিলে বা কোনো কথাক লৈ তেওঁলোকে তৰ্কাতৰ্কি কৰিছিল কিন্তু সেই তৰ্কাতৰ্কি এনেকুৱা এটা পৰ্যায়লৈ পাই গৈ যে এটা সময়ত ইটাৰে মাৰি পঠিয়াই ইটা মাৰি পঠিওৱাৰ ফলত তেওঁ মূৰত দুখ পাইছে আঘাতপ্ৰাপ্ত হৈছে মূৰ ফালিছে বুলি ইতিমধ্যে কোৱাই হৈছে তেওঁক হায়াত হস্পিটেলত ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছে তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁৰ নাম হৈছে দিব্যজ্যোতি বৰমন আছুন এটা দিব্যজ্যোতি বৰমন আৰু এই ঘটনা সংঘটিত হৈছে কাহিলিপাৰাৰ 10th এপিবিএনৰ সমীপত বিসময় বিসতে আমি আমাৰ সাংবাদিকক কৈ দিয়া সংযুক্ত হমাৰতে আমাক কাৰো অধিক তথ্য জনাব এই সন্দৰ্ভত আমি পুনৰবাৰ এখিনিতে গুটি কথাখিনি জনাব বিচাৰিছো সমগ্র ঘটনাটো এনে ধৰণৰ আছিলে যে জিগৰাকী আছুন এটা তেওঁ দিব্যজ্যোতি বৰমন তেওঁ সেই অঞ্চলটোতে তেওঁ সেইফালৰ পৰা খোজকাঢ়ি আহি আছিল তেওঁ ঘৰলৈ বুলি আহি আছিল আৰু তেনেকুৱাতে তেওঁৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয় কেজনমান যুৱক আৰু এতিয়ালৈকে তেওঁলোকৰ পৰিচয় যিহেতু পোৱা হোৱা নাই গতিকে তেওঁলোকৰ সৈতে কথা তৰ্কাতৰ্কি হয় কিবা খণ্ডযুদ্ধ তেওঁলোকৰ আৰম্ভ হয় আৰু এটা সময়ত এনেকুৱা পৰ্যায় পাই গৈ যে ইটা মাৰি পঠিয়ায় ইটা মৰাৰ ফলত তেওঁ মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মূৰ ফালিছে মূৰ বৰ্তমান তেওঁ হায়াত হস্পিটেলত ভৰ্তি হৈ আছে ততাতৈয়াকৈ তেওঁক প্ৰত্যক্ষদৰ্শী হায়াত হস্পিটেলত ভৰ্তি কৰায় ঘটনা সন্দৰ্ভত ইতিমধ্যে পৰিয়ালৰ লোকে ভগদত্তপুৰ থানাত এজাহাৰ দাখিল কৰিছে আৰু এই ঘটনা সংঘটিত হৈছে সন্ধিয়াৰ ভাগত এই ঘটনা সংঘটিত হৈছে আৰু নিশ্চিতভাৱে এইখিনি প্ৰশ্ন উত্থাপন হৈছে যে সুৰক্ষা ব্যৱস্থাটোৰ ওপৰত আৰু বিশেষকৈ কাহিলিপাৰাত এই ঘটনাটো সংঘটিত হৈছে 10th এপিবিএনত আমাৰ সাংবাদিক প্ৰিয়ব্ৰত আছে আমাৰ সৈতে তেওঁ আমাক আৰু অধিক জনাব পাৰিব প্ৰিয়ব্ৰত গোটেই কথাখিনি প্ৰকৃততে কিমান সময়ত সংঘটিত হৈছিলে বা যি দুৰ্বৃত্তৰ কথা কোৱা হৈছিলে তেওঁলোক কোন হয় এই কথাখিনি কিমানখিনি খবৰ আপোনাৰ হাতত নতুনকৈ আহি পৰিছে হয় চাওক আপুনি যোৱা নিশাৰ প্ৰায় 11:45 সংঘটিত হোৱা ঘটনাটোৱে সচৰাচৰ কৰিবলগা এটা ঘটনা আচলতে সকলোকে চাঞ্চল্য সৃষ্টি কৰিছে বা সকলোকে ভয় খুৱাই তুলিছে বৰ্তমান সময়ত গুৱাহাটী মহানগৰী দিশপুৰৰ পৰা নিকটৱৰ্তী প্ৰায় 2 কিলোমিটাৰ দূৰতে এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছে যিজন দিব্যজ্যোতি বৰমন নামৰ আছুৰ কাহিলিপাৰা আছুৰ আচলতে উপদেষ্টা তেওঁক প্ৰায় 3 জনীয়া এটা দুৰ্বৃত্ত দলে যোৱা নিশা আক্ৰমণ কৰিছে বুলি জানিব পৰা গৈছে আৰু তেওঁ অতি সংকটজনক অৱস্থাত বৰ্তমান হায়াত হস্পিটেলত চিকিৎসাধীন হৈছে আৰু আমি শেহতীয়াকৈ গম পোৱা তথ্য অনুসৰি যি স্থানত আচলতে ঘটনা সংঘটিত হৈছে সেই স্থানত যি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাহিলিপাৰাস্থ যি বাসগৃহ আছে এই বাসগৃহৰ পৰা মাত্ৰ 150 পৰা 200 মিটাৰ নিলগতে এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আৰু যি ঘটনাত কি যি স্থানত ঘটনা সংঘটিত হৈছে সেই স্থানৰ সমীপতে এটা চিচিটিভি কেমেৰা আছে কিন্তু সেই চিচিটিভি কেমেৰাটো বৰ্তমান সময়ত বিকল হৈ আছে যাৰ বাবে আৰক্ষীয়ে হওক বা অন্য ব্যক্তিয়ে কোনে এনেধৰণৰ ঘটনা এটা সংঘটিত কৰিলে বা কোনে এনেধৰণৰ দুষ্কাৰ্য সংঘটিত কৰিবলৈ আচলতে ইমান দিশপুৰৰ পৰা কাষৰতে এনেধৰণৰ এটা ঘটনা সংঘটিত কৰিবলৈ দুঃসাহস কৰিলে দুষ্কাৰ্য সংঘটিত কৰিলে বৰ্তমানলৈকে ধৰা পেলাব পৰা নাই আৰু দিব্যজ্যোতি তেওঁকটো আৰক্ষীয়ে নিশ্চিতভাৱে সোধা পোছা কৰিছে যদিহে তেওঁ কথা কব পৰা অৱস্থাত আছে অচিনাকি কোনোবা নেটৰ চিনাকি হয় বৰ্তমান সময়ত তেওঁ অতি সংকটজনক অৱস্থাত হায়াত হস্পিটেলত চিকিৎসাধীন হৈ আছে যাৰ বাবে তেওঁ সৈতে আৰক্ষীয়ে কোনো ধৰণৰ মতামত সংগ্ৰহ কৰিব পৰা অৱস্থাত তেওঁ নাই তেওঁ গুৰুতৰভাৱে আহত হৈছে তেওঁ হায়াত হস্পিটেলত ভৰ্তি হৈ আছে প্ৰিয়ব্ৰত ধন্যবাদ জনাইছো
আৰু ইফালে মহানগৰী কিলৰ হাইৱেত প্ৰাণ গৈছে আৰু এজন লোকৰ তীব্ৰবেগী বাহনে খুন্দিয়াই থৈ গৈছে লোকজনক 27 ৰাষ্ট্ৰ ঘাইপথৰ তেতেলিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰ ঘাইপথ পাৰ হবলৈ খুজুতে দুৰ্ঘটনাত পতিত হৈছে লোকজন জালুকবাৰীৰ পৰা গৰসুক অভিমুখী পথত এই দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে বাহন সহ চালকে বৰ্তমানলৈকে পোহৰলৈ অহা নাই লোকজনৰ পৰিচয় লোকজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে আকৌ এবাৰ এইখিনিতে জনাইছো যে মহানগৰী কিলাৰ হাইৱেত প্ৰাণ গৈছে আৰু এজন লোকৰ তীব্ৰবেগী বাহনে খুন্দিয়াই থৈ গৈছে লোকজনক 27 ৰাষ্ট্ৰ ঘাইপথৰ তেতেলিয়াত এই ভয়ংকৰ পথ দুৰ্ঘটনা ৰাষ্ট্ৰ ঘাইপথ পাৰ হবলৈ খুজুতে দুৰ্ঘটনাত পতিত হৈছে লোকজন জালুকবাৰীৰ পৰা গৰসুক অভিমুখী পথত এই দুৰ্ঘটনাটো সংঘটিত হৈছে দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে বাহন সহ চালকে বৰ্তমানলৈকে পোহৰলৈ অহা নাই লোকজনৰ পৰিচয় লোকজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে কণমানি অনিশা শইকীয়াৰ চিকিৎসাৰ বাবে তৎকালীন ব্যৱস্থা ললে মুখ্যমন্ত্ৰীয়ে দুয়োটা কিডনী বিকল হৈ পৰিছে কণমানিগৰাকী ডিব্ৰুগড় স্থলপথেৰে যাত্ৰাকালতে কনভয় ৰখাই মুখ্যমন্ত্ৰীয়ে শুনিলে বৰষুণত তিতি বুৰি ৰৈ থকা এজন যুৱকৰ কথা যুৱকজনৰ অনুৰোধৰ প্ৰতি সঁহাৰি জনাই দলীয় নেতাক কণমানিগৰাকীৰ চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিছে সম্প্ৰতি অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালত চিকিৎসাধীন কণমানিগৰাকীক এইমছলৈ নিয়াৰ পৰামৰ্শ দিছে চিকিৎসকে খোৱাঙৰ নাহৰণি পঞ্চায়তৰ পানী তোলা বৰবিলৰ অনিল শইকীয়া আৰু নয়নমণি শইকীয়াৰ কন্যা সন্তান হৈছে অনিশা ইতিমধ্যে 70% বিকল হৈ পৰিছে কণমানিগৰাকী দুয়োটা কিডনী আৰু তাৰ মাজতে এটা প্ৰশংসনীয় দিশ যে মুখ্যমন্ত্ৰীগৰাকীয়ে বৰষুণত তিতিবুৰি ৰৈ থকা এই যুৱকজনৰ কাঠৰ আহ্বান শুনিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ কণ্ঠ ৰখাইছে আৰু তেওঁ নিৰ্দেশ দিছে আজি আপুনি আপোনাক লগ পাই আপোনাৰ পৰা সাহসকলকো পালোঁ ছোৱালীজনী ৰেচন কাৰ্ডটো আপুনি বনাই দিলে আৰু তাই এতিয়া বিশেষ ইমান সুস্থ হোৱা নাই তাই ICUতে আছে আপোনালৈ এটা অনুৰোধ জনাইছোঁ আপুনি আৰু আমাক উন্নত চিকিৎসালয়লৈ প্ৰেৰণ কৰি আপুনি অলপ আৰু অলপ আপুনি আমাক সহায় কৰে যেন যে অনিশা শইকীয়া 11 বছৰ কন্যা তেওঁ মানে দুটা কিডনী 70% বেয়া হৈ গৈছে বেয়া হৈ যোৱাৰ ফলত এই মুখ্যমন্ত্ৰীক তেওঁ গৈ থকা পাছতে মানে তেওঁ ৰাস্তাতে লগ পাই তেওঁক মই তেওঁৰ স্বাস্থ্যৰ বিষয়ে মই অৱগত কৰালোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফলত আজি গোটেই দিনটোৰ ভিতৰতে তেওঁ মানে আয়ুষ্মান কাৰ্ড নাছিল যে আয়ুষ্মান কাৰ্ডখন হ'ল তাৰপিছত তাকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ সহায় কৰাৰ বাবে আৰু আশা কৰিছোঁ যে CM ৰিলিফ ফাণ্ডৰ পৰা তেওঁ যি আৰ্থিক সাহায্য থাকে কাৰণ পৰিয়ালবৰ্গ যথেষ্ট দুৰ্বল আৰু ৰাজ্যত আগন্তুক 5 দিনলৈ পুনৰ বৰষুণৰ আগজাননী আগন্তুক 24 ঘণ্টাৰ ভিতৰত বৰষুণৰ সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া আৰু পাতলীয়া বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰই জনালে এই কথা কিছু কিছু ঠাইত বিজুলী ঢেৰেকণীৰে বৰষুণ অহাৰ উপৰিও অসমকে ধৰি মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা ৰাজ্যৰ কিছু কিছু ঠাইত ধাৰাসাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে ফলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই A5 কি বাত কৰে তো ৱাহাম লোক এক্সপেক্ট কৰ ৰহে কি অৰুণাচল প্ৰদেশ আসাম মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা কে এক য়া দো স্থানো মে থাণ্ডাৰষ্টৰ্ম লাইটনিং হোৱাৰ কি সম্ভাৱনা হে সাথে সাথ আসাম আৰু মেঘালয় কে এক য়া দো স্থানো মে হেভি টু ভেৰি হেভি উইথ এক্সট্ৰিমলি হেভি ৰেইন হোৱাৰ কি সম্ভাৱনা জতাই যা ৰহী হে সাথে সাথ অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা কে এক য়া দো স্থানো মে হেভি টু ভেৰি হেভি ৰেইন হোৱাৰ কি সম্ভাৱনা হে আৰু সাথে সাথ অৰুণাচল প্ৰদেশ কে এক য়া দো স্থানো মে হেভি ৰেইন হোৱাৰ কি সম্ভাৱনা হে
প্রতিকূল বতৰৰ বাবে লামডিঙৰ পাহাৰীয়া এলেকাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। এসপ্তাহলে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। নেৰা নেপেৰা বৰষুণৰ ফলত বহু স্থানত ক্ষতিগ্ৰস্ত হৈছে ৰেলপথ। ডিমা হাছাওতো ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। সুকলমে লামডিং বতৰপুৰলৈ যাত্ৰা কৰিছে পাঁচখন ৰেলে। উত্তৰ পূব সীমান্ত ৰেলৱে কৰ্তৃপক্ষই জনাইছে এই কথা। অব্যাহত থাকিব দূৰণিবতীয়া ৰেলৰ চলাচল। যাত্ৰীৰ সুৰক্ষাৰ বাবে ৰেল বিভাগে গ্ৰহণ কৰিছে সকলো ব্যৱস্থা। এই কথা জনালে এন এফ ৰেলৱেৰ অতিৰিক্ত মহাপ্ৰবন্ধক ৰবিলেশ কুমাৰে। ইফালে অম্বুবাচী মেলালৈ অহা ভক্তৰ সুবিধাৰ্থে লোৱা হৈছে ব্যৱস্থা। যাত্ৰী থকাৰ ক্ষেত্ৰতো বিশেষ শিবিৰ নিৰ্মাণ কৰা হৈছে কামাখ্যা ৰেল জংচনত। মেটেৰিঅলজিকেল ডিপাৰ্টমেণ্ট চে মেছেজেছ আয়ে হে উসমে অৰেঞ্জ আৰু ৰেড এলাৰ্ট মতলব আগে তিন দিন তক কাফি বাৰিশ হোনে কি উম্মীদ হে। और अभी भी एक लोकेशन पे ट्रैक के ऊपर पानी बह रहा है जिसमें काफ़ी कीचड़ और मक है। उस सेक्शन में भी पांच गाड़ियां रुकी हुई थी तो उसको निकालने का मेंटेनेंस वर्क पूरा कर लिया गया है और गाड़ी वहां पर 20 किलोमीटर की रफ्तार से उस वाले पोर्शन में फिटनेस मिल गया है और गाड़ियां वो चल रही हैं। एक जगह ओनली ऑन वन प्लेस। लेकिन ऐसी स्थिति जिस तरह की बारिश हो रही है और जिस तरह का फोरकास्ट है तो और भी जगह उम्मीद है कि इस तरह का दीमासाओं में बेसिकली काफ़ी होने की उम्मीद है। और जब इस तरह का मैसेज मिल ही चुका है तो हम लोग अभी ये प्लान कर रहे हैं कि इन गाड़ियों को कम से कम कैंसिल करते हुए जितनी गाड़ियां हम चला पाएंगे, क्योंकि गाड़ी चलाने में गाड़ी चलाएंगे फिर उसका मेंटेनेंस होगी फिर गाड़ी चलाएंगे, मतलब इट्स ए रेगुलर प्रोसेस। जितनी गाड़ियां हम लोग चला सकते हैं कोशिश करेंगे हम लोग की जो लॉन्ग डिस्टेंस ट्रेन है उसको चलाने की कोशिश करें। মহানগৰী মাজমজিয়াত সুৰৰ লুটপাট। দিন দুপৰতে সুৰে চলালে অভিযান। লুটিলে দুটাকৈ লেপটপ, এটা মোবাইল আৰু নগদ 5,000 টকা। ঘৰত কোনো নথকাৰ সুযোগত চুৰে চলালে লুটপাট। স্বৰাজ নগৰৰ 31 নং বাসগৃহত চুৰিকাণ্ড সংঘটিত হৈছে। চিচি কেমেৰাত আবদ্ধ দৃশ্য। এটা চুৰে ঘৰত লুটপাট চলাৰ বিপৰীতে আনটোৱে আকৌ পহৰা দি আছিল। ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰা হৈছে আৰু চিচি কেমেৰাত আবদ্ধ হৈছে দৃশ্য। আমি দেখুৱাইছোঁ এয়া চুৰৰ তাণ্ডৱ। আৰু বিশেষকৈ গুৱাহাটী মহানগৰীত এতিয়া প্ৰায় আমি ধাৰাবাহিকভাৱে যদি চাওঁ গোটেই সপ্তাহটোতে চুৰিকাণ্ড সংঘটিত হোৱা এটা নহয় এটা ঘটনা থাকে। চিচি কেমেৰা লগোৱাৰ পিছতো আচলতে একো লাভ হোৱা নাই। চুৰে চিচি কেমেৰালৈ কেয়াৰ নকৰে, অকণো ভয় নকৰে। চুৰ তেনেধৰণে প্ৰৱেশ কৰিছে মুখত, আনকি চুৰ ধৰিবলৈ বৰ এটা আৰক্ষীয়ে কষ্টও কৰিব নালাগে কাৰণ মুখাভয় সম্পূৰ্ণৰূপে স্পষ্ট হৈ আছে। এটা চুৰে বাহিৰত পহৰা দিছে, এটা চুৰে ভিতৰত প্ৰৱেশ কৰিছে। দুটাকৈ লেপটপ চুৰ কৰি নিছে, এটা মোবাইল ফোন চুৰ কৰি নিছে। কাজিৰঙাৰ সুৰক্ষাৰ বাবে নিয়োজিত কৰা হৈছে তিনিটাকৈ কমাণ্ডো পাৰ্টি। এইবছৰতে নতুনকৈ পাছ কৰা 600 ফৰেষ্ট বেটেলিয়ানে যোগদান কৰিব। বুঢ়াচাপৰিত সুৰক্ষাৰ বাবেও এটা কমাণ্ডো বেটেলিয়ানৰ কোম্পানী নিয়োগ কৰা হৈছে। কাজিৰঙাৰ খহনীয়া প্ৰতিৰোধৰ বাবে ব্যৱস্থা কৰা হৈছে। 180 হেক্টৰ মাটি খহনীয়া জাগ হৈছে। এই সমস্যাৰ সমাধানৰ বাবে এটা বিশেষজ্ঞ দল গঠন কৰা হৈছে। চোৰাং চিকাৰীক নদী পথত প্ৰতিহত কৰাৰ বাবে 20খন মেৰাইন ইঞ্জিনযুক্ত নাও প্ৰদান কৰা হ'ব। চোৰাং চিকাৰী ঘাটিসমূহত আগতীয়াকৈ অভিযান চলি আছে। প্ৰধানমন্ত্ৰীৰ আগমনে কাজিৰঙাৰ পৰ্যটনক নতুন গতি দিছে। জিম কৰবেট উদ্যানতকৈও কাজিৰঙাত পৰ্যটক বাঢ়িছে। যোৱা বছৰত কাজিৰঙাত পৰ্যটকৰ সংখ্যা 3,27,000। জিম কৰবেট উদ্যানত পৰ্যটকৰ সংখ্যা 3,04,000। বুঢ়াচাপৰিয়ে পূৰ্বৰ চেহেৰা ঘূৰাই পাইছে। এইখন চৰকাৰৰ সদিচ্ছাৰ বাবে বুঢ়াচাপৰি, ওৰাং আৰু কাজিৰঙাত বেদখল উচ্ছেদ হৈছে। কাজিৰঙাত মুখ্যমন্ত্ৰীয়ে এনেধৰণে মন্তব্য কৰিছে। অৰুণাচল প্ৰদেশৰ আপাৰ চিয়াং জিলাত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। হুৰাহুৰে খহি পৰিছে পাহাৰ। পাহাৰৰ শিল মাটিয়ে নিমিষতে খহাই নিছে পথ। মোবাইল কেমেৰাত আবদ্ধ হৈছে ভূমিস্খলনৰ ভয়ংকৰ দৃশ্য। টুটিং ইংকিঙত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। এটা দৃশ্য আমি দেখুৱাইছোঁ যিটো মোবাইল কেমেৰাত আবদ্ধ হোৱা এটা দৃশ্য। কেনেধৰণে পথ খহি পৰিছে, পাহাৰৰ মাটি খহি পৰিছে আৰু বিশেষকৈ যিহেতু এতিয়া নেৰা নেপেৰা বৰষুণ দি আছে আৰু আগন্তুক দিনলৈ 5 দিনলৈ আকৌ বৰষুণ হ'বই, গতিকে এই সময়ছোৱাত পাহাৰৰ মাটি খহিছে, ভূমিস্খলন সংঘটিত হৈছে আৰু বিশেষকৈ অৰুণাচলৰ বিভিন্ন প্ৰান্তত আমি প্ৰতি বছৰে এনেকুৱা সময়ছোৱাত ভূমিস্খলনৰ ঘটনা দেখিবলৈ পাওঁ আৰু এইবেলিও এনেধৰণে ভয়ংকৰ ভূমিস্খলন ঘটিছে অৰুণাচলৰ বিভিন্ন প্ৰান্তত।
আর খবর এদরে অব্যাহত রাখিম সময় সম বাণিজ্যিক বিরতি এইটো মাইথান স্টিল নহয় ও উসর সুপুরিয়া সকলে লগাইছ আই আই টি খড়গপুৰত মৃত্যু হোৱা তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদ হত্যাকাণ্ডৰ বিস্ফোৰক তথ্য এটা পোহৰলৈ আহিছে চুৰিৰে আক্ৰমণ কৰি বাও কাণৰ তলত গুলীয়াই হত্যা কৰা হৈছিলে ফাইজানক ফৰেনচিকৰ দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত ফাটিল হৈছে মেধাৱী ছাত্ৰজনৰ মৃত্যুৰ ৰহস্য খড়গপুৰ আই আই টিত হত্যা কৰা হৈছিল ফাইজানক ফরেন্সিকর দ্বিতীয়টো মরণোত্তর পরীক্ষাত ফাদিল হয়েছে মেধাবী ছাত্র ফাইজান আহমেদর মৃত্যু রহস্য 2022 সনের 14 অক্টোবরের দিনা খড়গপুর আইআইটির হোস্টেলর কোঠাত পাঁচফালের পর সতীর্থই গুলিয়াই হত্যা করেছিল ফাইজান আহমেদক গুলিয়া আঘাত করা ডিঙিত উপর্য পড়ি ছুরীরে আঘাত করে সতীর্থই হত্যা করেছিল ফাইজানক আনকি ফাইজানের মূরতো চোকা অস্ত্রে আঘাত করার প্রমাণ পাইছে ফরেন্সিকর দলে ইমানৰ পাছতো মেকানিকেল ইঞ্জিনিয়াৰিঙৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ফাইজানৰ মৃত্যু স্বাভাৱিক বুলি প্ৰমাণ কৰিবলৈ উঠি পৰি লাগিছিল খড়গপুৰ আই আই টি কৰ্তৃপক্ষ কিন্তু কৰ্তৃপক্ষৰ ভাষ্যত পতিয়ন নগৈ কলকাতা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া মাতৃ দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিয়াৰ পাছতে 2023 চনৰ 23 মেত অসম আৰক্ষী বংগ আৰক্ষী আৰু এ এম চি এইচৰ ফৰেনচিক বিভাগে ডিব্ৰুগড়ৰ দক্ষিণ আমোলাপট্টিক অৱস্থানৰ পৰা তুলি আনিছিল সাত মাহে অক্ষত অৱস্থাত থকা ফাইজানৰ মৃতদেহ দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি 2023 চনৰ 17 জুনৰ দিনা মৃতদেহ পৰিয়ালক গতাই দিছিল বংগ আৰক্ষীয়ে সেইদিন ধৰি ফৰেনচিকৰ প্ৰতিবেদনৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া পৰিয়ালে সেই প্ৰতিবেদন প্ৰকাশ পোৱাৰ পাছতে মুখা খোল খালে খড়গপুৰ আই আই টি কৰ্তৃপক্ষৰ ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাৰ প্ৰতিবেদনৰ পাতে পাতে উল্লেখ আছে তিল তিলকৈ ফাইজান আহমেদক হত্যা কৰাৰ কথা শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰা ফাইজান আহমেদৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত এতিয়া মুখৰ হৈছে দুৰ্ভগীয়া মাতৃ ফাইজান আহমেদে হত্যা করা হল নির্মল হত্যা করা হল তাক গুলিয়াই মারি দেয় মূরত আমি যেটা তাক পড়িবলে পঠিয়েছিল তাকে সি লাস্ট ইয়ার আসলে এক মেধাবী ছাত্র ব্রিলিয়েন্ট স্টুডেন্ট তাক কিয় হত্যা করা হল কি কারণে হত্যা করা হল আইআইটি কি করে আসলে তাক যেটা ফরেন্সিক জাজত ওলাই আসলে যে এই মার্ডার কেস হয় আর মই স্টার্টিং চাই কিনি কদি এই মার্ডার কেস হয় তাত আইআইটি কেলে গৈছে এইটো নহয় এইটো সুসাইড হয় আমি কোর্টত যুদ্ধ করছো কোর্টের পর আমাকে আকো অর্ডার হলে ন্যায়ের কারণে আমার ডেড বডি উঠাই কিনে আকো মানে কলিকতা 28 দিন মর্গত থাকছো ফরেন্সিক জাজ মিস্টার গুপ্তা তো ফরেন্সিক করে কিনে এটা রিপোর্টটা দিছে যে নয় এটু গুলিয়াই হত্যা করা হয়েছে তার কানত গুলিয়াইছে তার ডিঙিত মারিছে এটা আমার অপরাধিক লাগে কিয় মারিলে কেলে মারিলে অপরাধিক ধরক আজি পুলিশ এস আই টি আমাক কোনো ই করা নাই সহায় করা নাই কিন্তু এটি লুকুয়াই থবলে চেষ্টা করেছে ফরেনসিক বিশেষজ্ঞ ডাক্তর অজয় গুপ্তাই সফলতাৰে সম্পন্ন করা দ্বিতীয়টো মরণোত্তর পরীক্ষার বাবেই পোহৰলৈ আহিল মেধাবী ছাত্র ফাইজান আহমেদৰ মৃত্যু রহস্য এতিয়া ন্যায় পাবলৈ দুর্ভগীয়া পরিয়ালটোৱে বাদ চাব লাগিব কলকাতা উচ্চ ন্যায়ালয়ৰ ৰায়লৈ ডিব্ৰুগড়ৰ পৰা জেসিম আহমেদৰ রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট পুনৰ সংবাদ শিৰোনাম দখল কৰিছে সিনা বৰা হত্যাকাণ্ড হাসপাতালৰ পৰা অন্তৰ্ধান সিনা বৰাৰ মৃতদেহৰ অংশ চি বি আইৰ আদালতৰ গোচৰৰ শুনানি জে জে হাস্পাতালৰ ফৰেনচিক বিশেষজ্ঞৰে ভাষ্যৰ পাছতে পুনৰ চৰ্চা লাভ কৰিছে দেশ টোলপাৰ লগোৱা এই হত্যাকাণ্ডটোৱে সিনা বৰাৰ হত্যাকাণ্ডৰ নতুন পাক হাস্পাতালৰ পৰা হেৰাল সিনাৰ মৃতদেহৰ অংশ ফরেনসিক বিশেষজ্ঞর ভাষ্যত তুলপার দেশ 2015 সনত সিনা বরার হত্যাকাণ্ডর খবর পোহরলৈ অহার পাছতে মুম্বাই আরক্ষীয়ে মহারাষ্ট্রের রায়গড়ের এখন হাবিত উদ্ধার করেছিল কেইবাডালো হাড় উদ্ধার করা হাড় কেইডাল সিনা বরার বলে দাবি করেছিল ফরেনসিকর দলে সিনা বরাক হত্যা করা বলে প্রমাণ করবলৈ সেই হাড় কেইডালেই আছিল অতিকৈ গুৰুত্বপূৰ্ণ কিন্তু বৃহস্পতিবাৰে চি বি আইৰ আদালতত শুনানিত জে জে হাস্পাতালৰ ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ জেবা খানে জনালে সেই হাড় কেইডাল হেৰুৱাৰ কথা
ফরেন্সিক পরীক্ষার পাছত মুম্বাইৰ বাইকুলাত থকা সরকারি হাসপাতালতে রখা হয়েছিল সিনাবরার মৃতদেহর হাড়কেইডাল। সেই হাড়কেইডালের আধারতে আদালতত প্রমাণ হলহেতেন সিনাবরাক হত্যা করার কথা। চব্বিশ বছরিয়া কন্যাক হত্যা করার অভিযোগত দোষী সাব্যস্ত হলহেতেন ইন্দ্রাণী মুখার্জী। কিন্তু অতি গুরুত্বপূর্ণ তথ্য প্রমাণ হেরুয়ার লগে লগে দুর্বল হয়ে পড়িল দেশ কপুয়া সিনাবরার হত্যাকাণ্ডর গোচর। কাজে শাস্তির পৰা সারি যার আশঙ্কা হয়েছে কন্যাক হত্যা করার অভিযোগত ছবছর জেলর ভাত খাওয়া ইন্দ্রাণী মুখার্জী। কিন্তু এই আশঙ্কা নস্যাত করেছে সিবিআই। ডিএনএর পরীক্ষাত রায়গড়ের হাবির পৰা উদ্ধার করা হাড়খিনি সিনাবরার বলে ইতিমধ্যে নিশ্চিত হওয়া বাবে গোচরত কোনো প্রভাব নেপেলায় বলে দাবি সিবিআইর। সিবিআইর তদন্ততে পোহরলে আহিছে 2012 সনের 24 এপ্রিলত সিনাবরাক হত্যা করার কথা। ইন্দ্রাণী মুখার্জির ব্যক্তিগত গাড়ি চালকর স্বীকারোক্তির পাছতে রায়গড় জেলার পেনখুপুলি পথর গাগুড়ে গাঁর সমীপর বনাঞ্চলত উদ্ধার হয়েছিল মানব দেহর অংশ বিশেষ। হত্যা করার পাছত সিনাবরার মৃতদেহ মাতৃ ইন্দ্রাণী মুখার্জিয়ে পুড়ি পেলোয়া বলেও পোহরলে আহিছিল আরক্ষীর তদন্ত। প্রাক্তন স্বামী পিটার মুখার্জির পুত্র রাহুলের সঙ্গে সিনার প্রেমর সম্পর্কর বাবে ইন্দ্রাণী মুখার্জিয়ে কন্যাক হত্যা করার কথাও স্পষ্ট হয়েছে তদন্ত। কিন্তু ইমানের পাছতো যে যে হাসপাতালের দরে সুরক্ষিত স্থানের পরা সিনার মৃতদেহর অংশ বিশেষ নোহা হওয়া ঘটনায় সৃষ্টি করেছে রহস্যর। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মণিপুরের ইম্ফলত বিধ্বংসী অগ্নিকাণ্ড। কুকি ইনর কার্যালয়ের কাছে এই অগ্নিকাণ্ড ঘটনাস্থলীর সম্মুখতে আছে মুখ্যমন্ত্রী বাংলো। মুখ্যমন্ত্রী বাসভবনের কাছর সচিবালয় জুই, অগ্নিনির্বাপক বাহিনী তৎপরতা, জুই নিয়ন্ত্রণ। পুনরবার এখানে উল্লেখ করছো, মণিপুরের ইম্ফলত বিধ্বংসী অগ্নিকাণ্ড, কুকি ইনর কার্যালয়ের কাছে অগ্নিকাণ্ড ঘটনাস্থলীর সম্মুখতে আছে মুখ্যমন্ত্রী বাংলো। মুখ্যমন্ত্রীর বাসভবনের কাছর সচিবালয়ত অগ্নিকাণ্ড সংঘটিত হয়েছে, অগ্নিনির্বাপক বাহিনী তৎপরতা, জুই নিয়ন্ত্রণ। খবর অব্যাহত রাখিম, সময় পুনৰ এটি বিৰতি। মাইথান স্টিল নহয়, ওচৰ চুবুৰীয়া সকলে লগ।